পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তিলৈ কেইটামান গুৰুত্বপূৰ্ণ আপডেট আহিছে। যদি আপোনালোকে পিএম কিষাণ আঁচনিত আবেদন কৰিছিল, আপুনি এজন পিএম কিষাণ হিতাধিকাৰী হয় আৰু 20 নম্বৰ কিস্তিৰ অপেক্ষাত আছে, তেন্তে আপোনাৰ বাবে আহিছে সুখবৰ। এতিয়া আপুনি 4000 টকা লাভ কৰিব পাৰিব নে 2000 টকা আপুনি লাভ কৰিব। ইয়াৰ লগতে আপোনালোকে কেতিয়া একাউণ্টত টকাখিনি লাভ কৰিব পাৰিব, পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তিৰ টকা কেতিয়া প্ৰদান কৰা হ'ব আৰু বহুতৰ একাউণ্টত পেণ্ডিং বুলি দেখুৱাইছে, বহুতৰ ষ্টেটাছ পেণ্ডিং বুলিয়ে দেখুৱাইছে আৰু সেইসকলে কেতিয়া টকাখিনি একাউণ্টত লাভ কৰিব পাৰিব। ইয়াৰ লগতে আপোনালোকে এইটো ভিডিঅ'ত বহুকেইটা ইনফৰমেশ্যন পাব, সেইকাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। চেনেলটো প্ৰথমবাৰ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব। তেন্তে ব্লগ আছে, মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। পিএম কিষাণ আঁচনিৰ প্ৰথমটো আপডেট হ'ল আপোনালোকে 2000 টকা লাভ কৰিব পাৰিব, 4000 টকা নহয়। 4000 টকা লাভ কৰিব কেৱল মাত্ৰ উত্তৰ প্ৰদেশৰ মানুহে আৰু লগতে মধ্য প্ৰদেশৰ এই দুখন ষ্টেটৰ মানুহে লাভ কৰিব পাৰিব 4000 টকা 20 নম্বৰ কিস্তিত। আৰু এতিয়ালৈকে আমাৰ অসমত কোনো ধৰণৰ অফিচিয়েলি আপডেট নাই যে অসমৰ কৃষকসকলে 4000 টকা লাভ কৰিব পাৰিব। কেৱল মাত্ৰ দুখন ৰাজ্যত লাভ কৰিব পাৰিব 4000 টকা 20 নম্বৰ কিস্তি আৰু অসমত এতিয়ালৈকে অফিচিয়েলি আপডেট অহা নাই যে আপোনালোকে 4000 টকা লাভ কৰিব পাৰিব। আপোনালোকে 2000 টকা লাভ কৰিব 20 নম্বৰ কিস্তিত। এতিয়া 20 নম্বৰ কিস্তি টকা কেতিয়া প্ৰদান কৰা হ'ব, বহুতৰ একাউণ্টত পেণ্ডিং বুলি দেখুৱাইছে। এতিয়ালৈকে বৰ্তমান চৰকাৰৰ ফালৰ পৰা এপ্ৰুভেল দিয়া নাই, বহুতৰ একাউণ্টত টকাখিনি প্ৰদান কৰা হৈছে, কিন্তু ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ জৰিয়তে টকাখিনি অলৰেডি কৃষকসকলৰ একাউণ্টত প্ৰদান কৰা হৈছে, কিন্তু চৰকাৰৰ ফালৰ পৰা এতিয়ালৈকে এপ্ৰুভেল দিয়া নাই। এপ্ৰুভেল দিয়াৰ লগে লগে আপোনালোকে একাউণ্টত টকাখিনি লাভ কৰিব পাৰিব। বহুতো পেণ্ডিং বুলি দেখুৱাইছে, যিসকলৰ পেণ্ডিং বুলি দেখুৱাইছে সেইসকলে অলৰেডি টকাখিনি লাভ কৰিব পাৰিব যেতিয়া চৰকাৰে এপ্ৰুভেল দি দিব। এপ্ৰুভেল দিয়াৰ লগে লগে আপোনালোকে টকাখিনি একাউণ্টত লাভ কৰিব পাৰিব। বহুতো ষ্টেটাছত পেণ্ডিং বুলি দেখুৱাইছে আৰু লগতে বহুতে ফাৰ্মাৰ ৰেজিষ্টাৰ কৰা নাই, যিসকলে ফাৰ্মাৰ ৰেজিষ্টাৰ কৰিছে সেইসকলে টকাখিনি লাভ কৰিব পাৰিব আৰু যিসকলে কৰা নাই এতিয়ালৈকে সেইসকলেও লাভ কৰিব পাৰিব। এতিয়ালৈকে অসমত কোনো ধৰণৰ মেণ্ডেটৰী নাই যে আপোনালোকে ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তাৰপিছত টকাখিনি একাউণ্টত লাভ কৰিব, তেনেকুৱা নহয়। আপোনালোকে টকাখিনি 20 নম্বৰৰ কিস্তিটো আপোনালোকে লাভ কৰিব পাৰিব। ফাৰ্মাৰ ৰেজিষ্টাৰ কৰা সকলেও লাভ কৰিব পাৰিব আৰু যিসকলে এতিয়ালৈকে কৰা নাই সেইসকলেও লাভ কৰিব পাৰিব। এতিয়ালৈকে অসমত কোনো ধৰণৰ মেণ্ডেটৰী কৰা নাই যে আপোনালোকে ফাৰ্মাৰ ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত টকাখিনি লাভ কৰিব পাৰিব, এনেধৰণৰ কোনো অফিচিয়েল আপডেট নাই। আপোনালোকে ফাৰ্মাৰ ৰেজিষ্টাৰ যদি কৰা নাই এতিয়ালৈকে তেন্তে সোনকালে কৰি ৰাখক, কিন্তু আপোনালোকে 20 নম্বৰ কিস্তিটো লাভ কৰিব সেইটো কোনো ধৰণৰ অসুবিধা নহয়। আপোনালোকৰ একাউণ্টত ডাইৰেক্টলি টকাখিনি সোমাই যাব 20 নম্বৰ কিস্তিটো। চাওক আপোনালোকে ইয়াত 19 নম্বৰ ইনষ্টলমেণ্ট যিটো আছিল সেইটো 24 ফেব্ৰুৱাৰী 2025 চনত সেইটো প্ৰদান কৰা হৈছিল সকলোৰে একাউণ্টত। আৰু আপোনালোকে যদি এতিয়ালৈকে ইকেৱাইচিটো কমপ্লিট কৰা নাই তেন্তে অতি সোনকালে আপোনালোকে ইকেৱাইচিটো কমপ্লিট কৰি ৰাখক। আপোনাৰ গাঁৱৰ ওচৰত যিকোনো এখন চিএছচি চেণ্টাৰত গৈ আপুনি ইকেৱাইচিটো সম্পূৰ্ণ কৰি ৰাখক। ইকেৱাইচিটো সম্পূৰ্ণ কৰিলে আপোনাৰ কোনো ধৰণৰ অসুবিধা নহ'ব আৰু যদি এতিয়ালৈকে কৰা নাই তেন্তে আপুনি সোনকালে কৰি ৰাখক। আৰু আপোনালোকে 20 নম্বৰ কিস্তিটো কেতিয়া একাউণ্টত টকাখিনি লাভ কৰিব পাৰিব, এই ডেট অনুসৰি আপোনালোকে 27 জুনত আপোনালোকে টকাখিনি একাউণ্টত লাভ কৰিব পাৰিব, কিন্তু এইটো অফিচিয়েলি আপডেট নাই যে আপোনালোকে কেতিয়া একাউণ্টত টকাখিনি লাভ কৰিব পাৰিব। কিন্তু চৰকাৰৰ ফালৰ পৰা যিসমূহ তাৰিখত প্ৰদান কৰা হৈছিল পিএম কিষাণ আঁচনিৰ টকা, সেই তাৰিখ অনুসৰি আপোনালোকে 27 জুনত টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব, কিন্তু আপোনালোকে এই 2 দিনৰ ভিতৰত যিকোনো সময়ত আপোনালোকে টকাখিনি একাউণ্টত লাভ কৰিব পাৰিব। এতিয়া আপোনালোকে কেনেকৈ পিএম কিষাণ আঁচনিৰ টকাখিনি আপোনাৰ একাউণ্টত সোমাইছে নে নাই বা আপোনালোকে আপোনাৰ একাউণ্টত কেনেকৈ চেক কৰিব পাৰিব যে আপোনাৰ একাউণ্টত কোনো ধৰণৰ অসুবিধা আছে নেকি, পেণ্ডিং বুলি দেখুৱাইছে নেকি বা আপোনাৰ একাউণ্টত টকাখিনি সোমাবই নে নাই, সেইখিনি প্ৰচেছ আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব ইয়াত মই আপোনাক দেখুৱাম। আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি গুগলৰ সাৰ্চ বাৰত ইয়াত আপুনি লিখিব PFMS, এইখিনি লিখি আপুনি সাৰ্চ কৰিব। তাৰপিছত আপুনি অলপ সময় ৱেইট কৰিব, অলপ লোডিং হ'ব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি চাব পাৰিব ইয়াত লিখা আছে পাব্লিক ফাইনেন্সিয়েল মেনেজমেণ্ট চিষ্টেম PFMS দি আছে। চৰকাৰৰ ফালৰ পৰা যিসমূহ আঁচনি আছে সেই আঁচনিসমূহ টকা এই মেনেজমেণ্ট চিষ্টেমৰ জৰিয়তে সকলোৰে একাউণ্টত প্ৰদান কৰা হয়, সকলো হিতাধিকাৰীৰ একাউণ্টত PFMS ৰ জৰিয়তে প্ৰদান কৰা হয়। এতিয়া আপোনালোকে কেনেকৈ টকাখিনি আপোনাৰ একাউণ্টত সোমাইছে নে নাই বা আপোনাৰ একাউণ্টত সোমাব নে নাই, গোটেইখিনি আপোনাৰ একাউণ্টত সঠিক আছে নে নাই আপুনি কেনেকৈ চেক কৰিব পাৰিব। আপুনি চাব পাৰিব ইয়াত দি আছে থ্ৰীলাইন, ইয়াত আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে পেমেণ্ট ষ্টেটাছ, ইয়াত আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত চাব পাৰিব ডিবিটি ষ্টেটাছ ট্ৰেকাৰ দি আছে, ইয়াত আপুনি ক্লিক কৰিব। এতিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। আপুনি প্ৰথম চাব পাৰিব ইয়াত দি আছে কেটেগৰী আৰু তলত দি আছে চিলেক্ট, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰি আপুনি স্ক্ৰল ডাউন কৰি ইয়াত চাব পাৰিব পিএম কিষাণ লিখা আছে, ইয়াত আপুনি পিএম কিষাণ চিলেক্ট কৰি ল'ব। ইয়াত আপুনি চাব পাৰিব পিএম কিষাণ চিলেক্ট কৰি আপুনি ডান কৰিব আপোনাৰ মোবাইল ফোনত। পাছত আপুনি ইয়াত ডিবিটি ষ্টেটাছটো পেমেণ্টত ৰাখিব। পাছত ইয়াত দি আছে এণ্টাৰ এপ্লিকেশ্যন আইডি, ইয়াত আপোনাৰ পিএম কিষাণ আইডি নাম্বাৰ যিটো পিএম কিষাণ ৰেজিষ্ট্ৰেশ্যন আইডি নাম্বাৰ আছে সেই আইডি নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব আৰু পিএম কিষাণ ষ্টেটাছ চোৱাৰ সময়তে আপোনালোকে এটা বেনিফিচিয়াৰী কোড পাই যাব, সেই বেনিফিচিয়াৰী কোডটো ইয়াত এণ্টাৰ কৰিব। পাছত তলত আহি এই কেপচা কোডটো ইয়াত ফিল কৰি আপুনি চাৰ্চত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত আপোনাৰ গোটেইখিনি পিএম কিষাণ আঁচনিৰ ষ্টেটাছ আহি যাব। ইয়াত আপুনি আপোনাৰ একাউণ্টত টকাখিনি সোমাইছে নে নাই বা আপোনাৰ একাউণ্টত পেণ্ডিং বুলি দেখুৱাইছে নেকি বা কিবা কাৰণত ৰিজেক্ট হৈছে নে, গোটেইখিনি আপোনালোকে একেলগে ষ্টেটাছ ইয়াত চাব পাৰিব। পিএম কিষাণ আঁচনিৰ গোটেইখিনি ইনফৰমেশ্যন আপোনালোকে একেলগে ইয়াত চাব পাৰিব। সো বন্ধু-বান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল, আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো বন্ধু-বান্ধৱীৰ লগত বেছিকৈ শ্বেয়াৰ কৰিব।